এই বঁটাৰ বাবে অসম চৰকাৰে মোক নিৰ্বাচিত কৰাৰ কাৰণে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই বঁটা অসমৰ সমূহ চিকিৎসকৰ হৈ মই গ্ৰহণ কৰিছোঁ। মই সদায়ে ভাবোঁ যে চিকিৎসা সদায়ে আটাইয়ে মিলিমেলিহে কৰিব পাৰে। এই বঁটাৰ বাতৰি পোৱাৰ লগে লগে মনলৈ এক ভাৱ আহিল, দায়িত্ব বহুত বাঢ়িল, বহুত বহুতখিনি কৰিব আছে অসমবাসীৰ বাবে, দেশৰ বাবে। ধন্যবাদ। এই বঁটাৰ বাবে অসম চৰকাৰে মোক নিৰ্বাচিত কৰাৰ কাৰণে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই বঁটা অসমৰ সমূহ চিকিৎসকৰ হৈ মই গ্ৰহণ কৰিছোঁ। মই সদায়ে ভাবোঁ যে চিকিৎসা সদায়ে আটাইয়ে মিলিমেলিহে কৰিব পাৰে। এই বঁটাৰ বাতৰি পোৱাৰ লগে লগে মনলৈ এক ভাৱ আহিল, দায়িত্ব বহুত বাঢ়িল, বহুত বহুতখিনি কৰিব আছে অসমবাসীৰ বাবে, দেশৰ বাবে। ধন্যবাদ।